বিদৰ সংখ্যা 2000ৰ ওচৰ চাপিছে। আমি 1000 সংখ্যাটোলৈকে অপেক্ষা কৰিছো আৰু 1000 হোৱাৰ লগে লগে আমি যিটো এক ঘণ্টা কাৰ্ফিউ 11টাৰ জেগাত 10টা কৰিছিলো তাক আমি 11লৈকে লৈ যাম, কিন্তু 2-3 দিন আৰু হয়তো অপেক্ষা কৰিব লাগিব। বিদ্যালয়সমূহ মই ভাবো যে আমি 15 ফেব্ৰুৱাৰীৰ পৰা খুলি দিব পাৰিম। ছাত্ৰ ছাত্ৰীসকলৰ ভেকচিন প্ৰায় 9 লাখ ভেকচিন আমি দিব পাৰিছো আৰু বিদ্যালয় খোলা থাকিলে ভেকচিন দিব সুবিধা হয়। তথাপিতো আমাৰ যিটো গোটেই পৰিকল্পনা যে প্ৰথম আৰু দ্বিতীয় পালিৰ ভেকচিন আমি 28 ফেব্ৰুৱাৰীৰ আগত শেষ কৰিম, সেই দিশতে আমি গৈ আছো। বৰ্তমান আমি খুব ক্লোজ কৰি মনিটৰ কৰি আছো আৰু বৰ্তমান কভিডৰ সংখ্যা 2000ৰ ওচৰ চাপিছে। আমি 1000 সংখ্যাটোলৈকে অপেক্ষা কৰিছো আৰু 1000 হোৱাৰ লগে লগে আমি যিটো এক ঘণ্টা কাৰ্ফিউ 11টাৰ জেগাত 10টা কৰিছিলো তাক আমি 11লৈকে লৈ যাম, কিন্তু 2-3 দিন আৰু হয়তো অপেক্ষা কৰিব লাগিব। বিদ্যালয়সমূহ মই ভাবো যে আমি 15 ফেব্ৰুৱাৰীৰ পৰা খুলি দিব পাৰিম। ছাত্ৰ ছাত্ৰীসকলৰ ভেকচিন প্ৰায় 9 লাখ ভেকচিন আমি দিব পাৰিম। কভিডৰ সংখ্যা 2000ৰ ওচৰ চাপিছে, আমি 1000 সংখ্যাটোলৈকে অপেক্ষা কৰিছো আৰু 1000 হোৱাৰ লগে লগে আমি যিটো এক ঘণ্টা কাৰ্ফিউ 11টাৰ জেগাত 10টা কৰিছিলো তাক আমি 11লৈকে লৈ যাম, কিন্তু 2-3 দিন আৰু হয়তো অপেক্ষা কৰিব লাগিব। বিদ্যালয়সমূহ মই ভাবো যে আমি 15 ফেব্ৰুৱাৰীৰ পৰা খুলি দিব পাৰিম। ছাত্ৰ ছাত্ৰীসকলৰ ভেকচিন প্ৰায় 9 লাখ ভেকচিন আমি দিব পাৰিছো আৰু বিদ্যালয় খোলা থাকিলে ভেকচিন দিব সুবিধা হয়। তথাপিতো আমাৰ যিটো গোটেই পৰিকল্পনা যে প্ৰথম আৰু দ্বিতীয় পালিৰ ভেকচিন আমি 28 ফেব্ৰুৱাৰীৰ আগত শেষ কৰিম, সেই দিশতে আমি গৈ আছো। বৰ্তমান আমি খুব ক্লোজ কৰি মনিটৰ কৰি আছো আৰু বৰ্তমান কভিডৰ সংখ্যা 2000ৰ ওচৰ চাপিছে। আমি 1000 সংখ্যাটোলৈকে অপেক্ষা কৰিছো আৰু 1000 হোৱাৰ লগে লগে আমি যিটো এক ঘণ্টা কাৰ্ফিউ 11টাৰ জেগাত 10টা কৰিছিলো তাক আমি 11লৈকে লৈ যাম, কিন্তু 2-3 দিন আৰু হয়তো অপেক্ষা কৰিব লাগিব। বিদ্যালয়সমূহ মই ভাবো যে আমি 15 ফেব্ৰুৱাৰীৰ পৰা খুলি দিব পাৰিম। ছাত্ৰ ছাত্ৰীসকলৰ ভেকচিন প্ৰায় 9 লাখ ভেকচিন আমি